নমস্কাৰ মোৰ ইউটিউব চেনেল l2l লৈ তোমালোক সকলোকে স্বাগতম জনাইছো। আজি তোমালোকক ক্লাস 10 ৰ প্ৰথম অনুশীলনী 1.1 ৰ কোৱেশ্চন নম্বৰ 4 টো প্ৰবলেম সলভ প্ৰবলেমটো সলভ কৰি দিব ওলাইছো। তোমালোকে ভিডিওটো অলপো স্কিপ নকৰাকে ভিডিওটো শেষলৈকে চাবা। ঠিক আছে, অলপ অংকটো দীঘল হ'ব পাৰে, তথাপিও পইণ্ট ওয়াইজ দিয়া আছে, তোমালোকে তাতে স্কিপ নকৰিবা। ঠিক আছে, অংকটোলৈ আগবাঢ়ো। এতিয়া অংকটোত আছে ইউক্লিডৰ বিভাজন প্ৰমেয়িকা ব্যৱহাৰ কৰি দেখুৱা যে যিকোনো যোগাত্মক অখণ্ড সংখ্যাৰ বৰ্গই হয় 3m নাইবা 3m+1 আৰ্হিৰ, য'ত m এটা যিকোনো অখণ্ড সংখ্যা। এতিয়া আমি সলিউশনটোত আহিলে ইয়াত ইউক্লিডৰ বিভাজন প্ৰমেয়িকা ব্যৱহাৰ কৰি কৰিব দিছে। তেতিয়া হলে আমি ধৰি লম, ধৰো a এটা যিকোনো যোগাত্মক অখণ্ড সংখ্যা। ইউক্লিডৰ বিভাজন প্ৰমেয়িকা মতে কি হ'ব? ইউক্লিডৰ বিভাজন প্ৰমেয়িকা মতে কি হয়? a = bq + r, য'ত r is less than equal 0, 0 is less than equal r is less than b. এতিয়া আমাৰ ইয়াত প্ৰশ্নটোত আমাৰ কি দিয়া আছে? 3m বা বৰ্গটো কি হ'ব? 3m বা 3m+1 আৰ্হিৰ হয়। তেতিয়া হলে b = কি হ'ব? 3। গতিকে আমি ইয়াত b যেতিয়া আমাৰ 3 হয়, তেতিয়া আমাৰ ইউক্লিডৰ বিভাজন প্ৰমেয়িকাত কি হ'ব? তেতিয়া হলে আমাৰ কি হ'ব? ইয়াত a = 3q + r। তেতিয়া 0 is less than equal r is less than 3 হ'ব। তাৰ মানে r ৰ ভ্যালুটো হ'ব r = 0, 1 and 2। এতিয়া যদি r ৰ ভ্যালুটো 0 হয়, তেন্তে কি হ'ব? a = 3q + r ৰ ভ্যালু 0। তাৰ মানে কি হ'ল? a = 3q। আমি যদি উভয় পক্ষকে স্কোয়াৰ কৰো, তেতিয়া হলে বৰ্গ কৰিলে কি হ'ব? a² = 3q (² এতিয়া a² = 3q² মানে (² মানে 9q²। 9q² হলে এটো কৰিলে কি হ'ব? a² = কি হ'ব? 3q²। তাৰ মানে আমি ইয়াত কি লিখিব পাৰো? a² = 3m, য'ত m = 3q²। এটো ফুলফিল হৈছে। এটো আমাৰ দেখুৱা হৈছে এখানে 3m হয় বুলি, বৰ্গটো 3m হয় বুলি। এতিয়া পিছত আমি কি কৰিম? r = 1 টো আমি দেখুৱাম। এতিয়া আমি r = 1 ৰ কাৰণে আমি কৰিম, যদি r = 1 হয়, তেন্তে কি হ'ব? a = কি হ'ব? 3q + 1। এই উভয় পক্ষক আমি বৰ্গ কৰিলে কি হ'ব? a² = 3q + 1 (² এতিয়া এটো স্কয়াৰটো ভাঙি দিলে a + b (² ফৰ্মত ভাঙিলে a² মানে হ'ব a + b (² মানে a² + 2ab + b²। মানে এটোত আমি ভাঙিলে কি হ'ব? a² + 2ab, a মানে 3qb মানে 1 + b² মানে 1²। এতিয়া a² = 9q² প্লাস এটো হ'ব 6q + 1² মানে 1। এতিয়া
এইটো কি হ'ব a স্কোৱাৰ আমি এই দুটাৰ পৰা 3 কমন ল'ম তেতিয়া থাকিব 3q স্কোৱাৰ প্লাছ ইয়াত থাকিব 2q তাৰপিছত থাকিলে 1 এতিয়া ইয়াত a স্কোৱাৰ ইজ ইকুৱেল 3 এইখিনিৰ পৰা এইখিনিলৈ আমি m ধৰিলোঁ m প্লাছ 1 য'ত m is equal 3q square plus 2q এইটো এইখিনিলৈকে প্ৰমাণ হ'ল আৰু আমি পিছৰ যিটো r is equal 2 আমি সেইটো দেখুৱাম আমি এতিয়া r is equal 2 ৰ কাৰণে r is equal 2 হ'লে কি হ'ব a is equal 3q plus 2 এতিয়া আকৌ একে ধৰণে আমি উভয় পক্ষক আমি বৰ্গ কৰিম তেতিয়া কি হ'ব একে সূত্ৰতে আমি ভাঙিম is equal 3q whole square plus 3q dot 2 plus 2 square মানে square plus 2ab plus b square এতিয়া a square is equal 3q whole square মানে 9q square plus এটো হ'ব 12q আৰু a 2 square মানে 4 এতিয়া a square is equal 9q square plus 12q আমি 4 টো ভাঙিম 3 plus 1 এইখিনিৰ পৰা এইখিনিলৈকে আমি 3 কমন ল'ম a square is equal 3 কমন ল'লে আমাৰ কি হ'ব 3q square plus 3 4 গুণে 12 4 থাকিলে q plus ইয়াতে 3 লৈ যোৱা হ'ল 1 থাকিলে plus 1 এতিয়া a square is equal এইখিনিৰ পৰা ইয়ালৈ আমি m ধৰিম 3m plus 1 য'ত m is equal 3q square plus 4q plus 1 এতিয়া আমাৰ এইখিনি কি হ'ল আমাৰ যিকেইটা আছিলে যোগাত্মক সংখ্যাৰ কি আছিলে অখণ্ড সংখ্যাৰ বৰ্গই কি হয় যিকোনো যোগাত্মক অখণ্ড সংখ্যাৰ বৰ্গই 3m বা 3m plus 1 আৰ্হিৰ হয় এটো আমাৰ প্ৰমাণিত হ'ল তাই গতিকে দেখুৱা হ'ল ঠিক আছে বুজি পাইছা নিশ্চয় আৰু ভিডিঅ'টো যদি অলপ ভাল লাগে তেতিয়াহ'লে এটা লাইক কৰিবলৈ নাপাহৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা আজিলৈ ইমানেই থেংক ইউ